নমস্কাৰ। উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ বুলি খ্যাত গুৱাহাটী মহানগৰীৰ চানমাৰীত অৱস্থিত আনন্দৰাম বৰুৱা সেতুৰ কাষত প্ৰতিষ্ঠিত হৈছে অসমৰ কলা জগতৰ বিকাশৰ এটি আগশাৰীৰ অনুষ্ঠান গুৱাহাটী আৰ্টিষ্ট গিল্ড। এই গিল্ডৰ আজি 2.4 বছৰীয়া প্ৰতিষ্ঠা দিৱস। আজিৰ এই শুভ মুহূৰ্তত আমি বসুন্ধৰাই গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ প্ৰতি অভিনন্দন জনাইছোঁ। এটি বিশেষ সাক্ষাৎকাৰত সেই সময়ৰ গিল্ডৰ প্ৰধান প্ৰতিষ্ঠাপক বিশিষ্ট শিল্পী ভাস্কৰ প্ৰয়াত বেণু মিশ্ৰদেৱে আমাক কৈছিল, গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ জন্মৰ লগতে বহুত ঘটনা জড়িত হৈ আছে। এইটো কেৱল আমাৰ 2 এজন শিল্পীৰ সমস্যাৰ কাৰণে নহয়, এই কথাবিলাক হৈছিলে। আমি পিছত যিটো বুজিলোঁ, এইটো সামাজিক এটা বা সমাজৰ পৰা বিভিন্ন শ্ৰেণীৰ মানুহে আমাৰ ওপৰত অলপ প্ৰেচাৰ এটা দিছিলে যে এনেকুৱা ধৰণৰ প্লেটফৰ্ম এখন হ'ব পাৰে। সেই সময়ত এই মূল মানুহ, আমি গিল্ড বনোৱা মানুহকেইটা নহয়, সেই সময়ৰ মানুহ আছিলে আমাতকৈ ছিনিয়ৰ বাফালে কেইজন মানুহ। সেই মানুহকেইজনৰ ভিতৰৰ পৰা কেইজনৰ নাম মই কওঁ। এজন হ'ল নৱকান্ত বৰুৱা, কবি হীৰেণ ভট্টাচাৰ্যী, লেখক অতুলেন্দ্ৰ গোস্বামী আৰু বীৰেন্দ্ৰনাথ দত্ত। এইকেইজন সমাজৰ একেবাৰে মুখীয়াল মানুহ এই সময়ত, আৰু তেখেতসকলে আমাক ইনস্পায়াৰ কৰি আহিছিল এনেকুৱা যে প্লেটফৰ্ম এখন হ'ব পাৰে, সেই কথাটো আমাক বুজাই দিছিলে। আৰু তাতোকৈ ডাঙৰ কথা আমাৰ পৰিৱেশটো কি আছিল। সেই সময়ত আমি একেলগে ইস্কাছ, প্ৰগ্ৰেছিভ ৰাইটাৰ্ছ এণ্ড আৰ্টিষ্ট এছ'চিয়েশ্যন, ইণ্ডো জাৰ্মান ফ্ৰেণ্ডশ্বিপ ছ'চাইটি, ৱৰ্ল্ড পিচ কাউন্সিল, এই আটাইবিলাক অনুষ্ঠান কিন্তু আমি এইখিনি মানুহে আমি চলাইছিলোঁ। গতিকে আমাৰ কাৰণে অনুষ্ঠান তৈয়াৰ কৰা এটা মানে আমাৰ তেজত আছে বুলি ক'ব পাৰি। গতিকে সেই ঠিক তেনেকৈ তেখেতসকলৰ ছিনিয়ৰ মানুহখিনিৰ উৎসাহ আৰু অনুপ্ৰেৰণাৰ কাৰণে আমি গিল্ড এখন মঞ্চৰ হৈ তৈয়াৰ কৰিব সক্ষম হৈছিলোঁ। বিশিষ্ট লেখক, গৱেষক, শিক্ষক, গায়ক বীৰেণ দত্ত, অভয় ডেকা আৰু দীপু পাটগিৰিৰ ভাড়াঘৰত বহু বছৰ এই গিল্ডৰ শিল্পকলাৰ শিক্ষানুষ্ঠান চলাৰ অন্তত আনন্দৰাম বৰুৱা উৰণীয়া সেতুৰ সমীপত স্থায়ীভাৱে চৰকাৰী মাটি গিল্ডে লাভ কৰে। মাটি এটুকুৰাৰ কাৰণে এটা স্থায়ী তেওঁলোকৰ যাতে এটা ভৱন, তেওঁলোকে নিজৰ এটা আৰ্টিষ্ট গিল্ডৰ এটা ঘৰ হ'ব পাৰে, তাৰ কাৰণে এটুকুৰা মাটি তেওঁলোকে বিচাৰিছিল। আৰু মই সেই সময়ত বৰ্তমান আনন্দৰাম বৰুৱা সেতুৰ কাষতে এটুকুৰা চৰকাৰী মাটি আছিল, সেই মাটিটুকুৰা মই তেওঁলোকক প্ৰস্তাৱ দিছিলোঁ যে আপোনালোকে এই মাটিটুকুৰাই লওক, অতি ভাল হ'ব। আৰু তেওঁলোকে সেই মোৰ প্ৰস্তাৱটো সাদৰে গ্ৰহণ কৰিছিল। প্ৰতিষ্ঠাপকসকলৰ অন্যতম এক সময়ৰ সম্পাদক, সভাপতিৰূপে দায়িত্ব গ্ৰহণ কৰি থকা বিশিষ্ট চিত্ৰশিল্পী ধ্ৰুৱ ডেকাই জীৱিত কালতে গিল্ডৰ জন্মলগ্নৰ স্মৃতি ৰোমন্থন কৰি কৈছিল, আমাৰ বেণু মিশ্ৰটো আছিলেই, নৱকান্ত বৰুৱা আছিল আৰু প্ৰয়াত যুগল দাসদেৱ খুব আমাৰ সৈতে জড়িত আছিল, তেওঁ এজন শিল্পী। আৰু সাবিত্ৰী ডেকা মোৰ মা, এইটো মই উল্লেখ কৰিবই লাগিব আজি, আমাৰ অনুষ্ঠানটোৰ দ্বাৰাই তেওঁলোক নিমন্ত্ৰিত হৈ পেলাই আহিছিলে। সেই অকণমানি স্কুলখন, তাৰ যিখিনি নিবাসী, তেওঁলোকৰে ল'ৰা ছোৱালীখিনি আহে, প্ৰায় 10-20 জন হয় প্ৰথম আৰম্ভণি। গতিকে এইটো আছিল আমাৰ প্ৰচেষ্টা ফাৰ্ষ্ট প্ৰথম। তো আমাৰ এইখিনি সভ্য ননি বৰপূজাৰীৰ পৰা, যোগেন শিলৰ পৰা, শৰৎ বৰুৱাৰ পৰা, আমিনুল হকৰ পৰা, এইকেইজন আমাৰ একেবাৰে সদায় উপস্থিত থকা মানে সভ্য। আমি থাকিমেই আৰু, কিবা এটা কাম ওলাব আমি কৰিম, এনেকুৱা এটা আছিল। যোগেন শিলক এছিষ্টেণ্ট ছেক্ৰেটেৰীয়ে মানে পদবী এটা দিছিলে আৰু মোক কোষাধ্যক্ষ হিচাপে দিছে ৰাখিছিলে। বেণু মিশ্ৰ
Actually, Asudevo on a posted it down here. Coile, the eight horn a good departure Arambo is late. The Tito Pukon, Aru Heri, Tarmaz at the Coop, Amar popular, Tito Pukon Hodai Take, Soshi Wordloy, Hirin, what a side. Jacobi here versus Jacob, most probably nine more monot pardon. Kito tell, I get beside a head nahone. I mean, it's a city for another than Kurishu. But you get to hold at Arambuni board with Arambuni dinata. আর্থিক দিকটো খুব ডাঙৰ কথা আমি দিনে ৰাতে কাম কৰিছিলোঁ যিকোনো কাম কৰিবলগীয়া কাম এটা ডিজাইন লাগিল কভাৰ এটা লোগো ডিজাইন লাগিল এটা কভাৰ ডিজাইন লাগিল বা এটা নকশা ডিজাইন কভাৰ এটা হ এটা মডেল ডিজাইন এইবিলাক কামত আমি দিনে ৰাতে খাটিছিলোঁ কিন্তু কিমান লাভৱান হৈছে না জানো আৰু আমাৰ এটা স্পৃহা আছিল পিছত লাহে লাহে যেতিয়া অনুষ্ঠানটো ভিৰ কৰিলে বিশেষকৈ ভিৰ কৰা মানুহবিলাক কোন ভিৰ কৰা মানুহবিলাক হ'ল ষ্টুডেণ্ট অসমত শিল্পকলাক সাধাৰণ লোকৰ মাজত নিবলৈ বহু কলাৰফিকৰ জন্ম দিবলৈ 1990 চনত গুৱাহাটীৰ লতাশিল খেলপথাৰত অনুষ্ঠিত কৰিছিল এখনি বৃহৎ কলামেলাৰ গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ সদস্যসকলে সভাপতি সম্পাদক আদি পদসমূহ পৰ্যায়ক্ৰমে অলংকৃত কৰি আহিছে বৰ্তমানৰ সাধাৰণ সম্পাদক কিশোৰ কুমাৰ দাসে গিল সম্পৰ্কে কিছু কথা জানিবলৈ দিয়ে আমি গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ সম্বন্ধী পৰা এতিয়ালৈকে আমি বিভিন্ন ধৰণৰ কাৰ্যসূচী কলা জাগৰণৰ কাৰণে অসমৰ তথা ভাৰতবৰ্ষৰ সুকে কোনে সোমাই পেলাই আমি বিভিন্ন ধৰণৰ কাৰ্যসূচী ইতিমধ্যে আমি হাতত লৈ আহিছোঁ 2009 চনত 26 নৱেম্বৰত গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ এই আমি বৰ্তমান যিটো ঘৰত আছোঁ এই ঘৰটোৰ ড্ৰিম আৰ্ট কমপ্লেক্স নামেৰে নিৰ্মাণ কাৰ্য আমি আৰম্ভ হৈছিলে এই কামৰ পিছত আৰ্টিষ্ট গিল্ডৰ ভৱিষ্যতত এই ড্ৰিম আৰ্ট কমপ্লেক্সৰ বিভিন্ন ধৰণৰ কাৰ্যসূচী লৈ পেলাই ইতিমধ্যে আমি আগবাঢ়িছোঁ উত্তৰ পূৰ্বাঞ্চলৰ গুৱাহাটী আৰ্টিষ্ট গিল্ড আমাৰ এই অনুষ্ঠানটোৱে গোটেই শিল্পীসকলক জাগৰণ সৃষ্টি কৰিবৰ কাৰণে শিল্পীসকলৰ কামখিনিক আগুৱাই নিবৰ কাৰণে বিভিন্ন ধৰণৰ প্ৰান্তত শিল্পীসকলে যিসকল শিল্পীয়ে কাম কৰি আছে শিল্পীসকলৰ কামখিনিক এটা প্ৰচাৰ মাধ্যমৰ দ্বাৰা এটা মানুহৰ মাজত যাতে তেওঁলোকৰ কামখিনি প্ৰচাৰ কৰিব পাৰি সেইটো উদ্দেশ্যে বিভিন্ন ধৰণৰ কাম আমি ইতিমধ্যে হাতত লৈছোঁ আমাৰ NRLএ এটা কলা বিথিকা এটা দিলে আৰু সেই কলা বিথিকাটোৱে বিশেষকৈ শিল্পীসকলৰ কাৰণে যথেষ্ট এটা সুবিধা হৈছে কাৰণ যিয়ে আমি খুব কম পইচাতে এই কলা বিথিকাটোত শিল্পীসকলৰ কাম প্ৰদৰ্শিত কৰিবৰ কাৰণে এটা সুবিধা আমি দি আছোঁ ইয়াত এটা আমাৰ ছেমিনাৰ হল এটা আছে ছেমিনাৰ হলতো বিভিন্ন ধৰণৰ অনুষ্ঠানে আহি পেলাই ইয়াত বিভিন্ন ধৰণৰ সভা অনুষ্ঠান পাৰ্বণ আদি ইয়াত অনুষ্ঠিত কৰে ইয়াত পাঠ্যক্রম সমাপ্ত কৰি পেলাই বিভিন্ন ধৰণৰ ছাত্ৰ-ছাত্ৰীসকলে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত বিশ্ববিদ্যালয়ত গৈ ফাইন আৰ্টছৰ ডিগ্ৰী লৈছে মাষ্টাৰ ডিগ্ৰী লৈছে লৈ পেলাই আজি যদি আমি চাওঁ যে ভাৰতবৰ্ষৰ বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ইয়াত আৰ্টিষ্ট গিল্ডৰ পৰা পাছ কৰি যোৱা বহু শিল্পী আজি সুনাম অৰ্জিত কৰিছে 2009 চনৰ পৰাই গুৱাহাটী আৰ্টিষ্ট গিল্ডে ৱেল ইণ্ডিয়াৰ আৰ্থিক সাহায্যত শিল্পী তৰুণ দুৱৰা সোৱৰণী ৱেল ইণ্ডিয়া বঁটা পৰিৱেশ্যকলা আৰু দৃশ্যকলাৰ শিল্পীক আগবঢ়াইছিল পুৰস্কাৰ প্ৰাপক শিল্পীসকল হ'ল নীলপৱন বৰুৱা জাহ্নু বৰুৱা ৰমেন বৰুৱা বেনু মিশ্ৰ ৰমেশ ঘোষ অনিল দাস তপন বৰদলৈ বিজু ফুকন কুলদা ভট্টাচাৰ্য বিষ্ণু খাৰগৰীয়া ধীৰেণ পাল সোণা ৰামনাথ ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিঙৰ অৰ্থ সাহায্য আৰু গিল্ডৰ নিজস্ব কষ্ট উপাৰ্জিত ধনেৰে গিল্ডৰ ভৱন নিৰ্মাণ হয় ৱেল ইণ্ডিয়াৰ অৰ্থ সাহায্যৰে গুৱাহাটী আৰ্টিষ্ট গিল্ডে কলাৰফিকৰ বাবে আগবঢ়ায় এটি হিততাপ নিয়ন্ত্ৰিত অত্যাধুনিক কলাপিঠিকা শিল্পকলাৰ বিকাশৰ বাবে গুৱাহাটী আৰ্টিষ্ট গিল্ডে চিহ্ন নামৰ এখনি দ্বিভাষিক কলা বিষয়ক আলোচনী প্ৰকাশ কৰি আহিছে প্ৰয়াত শিল্পী হেমাংগিনী বৰদলৈয়ে উত্তৰ গুৱাহাটীত দান কৰা নিজস্ব মাটিত গুৱাহাটী আৰ্টিষ্ট গিল্ডে হেমাংগিনী বৰদলৈ সোঁৱৰণী
চিত্রকলার বিদ্যালয় এখন প্রতিষ্ঠা করে। গুয়াহাটি আর্টিস্ট গিল্ড আজি রাষ্ট্রীয় পর্যায়ত পরিচিত কলারসিকর এটি প্রাণর অনুষ্ঠান। গিল্ডর পরিয়ালর সকলকে আমি বসুন্ধরায় পুনের শুভেচ্ছা জানাই এই অনুষ্ঠানের উন্নতি কামনা করিলাম।